হেল্ল' এভৰিওৱান, ৱেলকাম টু জ্ঞানশিলা। তো আমি আজি আকৌ লৈ আহিছোঁ আসাম পুলিচ কনষ্টেবল ABUB-ৰ কাৰণে, যিটো আমাৰ জেনেৰেল নলেজ স্পেচিয়েল ক্লাছ হয়। এইটো পাৰ্ট 8 হয়। ইয়াৰ আগতে অলৰেডি 7টা ক্লাছ ইয়াৰে ওপৰত দিয়া হৈছে, য'ত আমি 25টাকৈ প্ৰশ্ন উত্তৰ আলোচনা কৰি আহিছোঁ অসমীয়াত। ঠিক আছে, এইটো পাৰ্ট 8 হয়, 8 নম্বৰটো ক্লাছ হয় এইটো। যদি আগৰবিলাক আপোনালোকে ভিডিঅ' চোৱা নাই, তেনেহ'লে চাই ল'ব, বহুত বেছি ইম্পৰ্টেণ্ট হয় আপোনাৰ পৰীক্ষাটোৰ কাৰণে। ঠিক আছে, আৰু আমাৰ টেলিগ্ৰাম গ্ৰুপৰ লিংক তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে। যদি আপুনি গ্ৰুপটোত জইন হ'ব বিচাৰে, লিংকটোত গৈ জইন হ'ব পাৰিব। আৰু যিসকলে টেলিগ্ৰাম ইউজ নকৰে, তেওঁলোকৰ কাৰণে মই মোৰ ফেচবুক প্ৰফাইল লিংকটো তলৰ ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ। যদি আপোনালোকৰ যিকোনো ধৰণৰ কুৱেশ্যন ডাউটছ সুধিব লগা থাকে, আপোনালোকে মোক ইনবক্স কৰিব পাৰিব FB-ত। অ'কে, আৰু যদিহে আমাৰ চেনেলটো আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব, যাতে নেক্সট ভিডিঅ'ৰ আপডেটছবিলাক সময়মতে পাই থাকে। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। তো প্ৰথমটো প্ৰশ্ন হৈছে, আজিৰ মুখ্য ধান গৱেষণা কেন্দ্ৰ চেণ্ট্ৰেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট, এইটো আমাৰ ভাৰতৰ ক'ত আছে? অ'কে, চেণ্ট্ৰেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট, মুখ্য ধান গৱেষণা কেন্দ্ৰ আমাৰ ভাৰতৰ ক'ত আছে? সেয়া আছে কোটাকট। কোটাকট আছে, উৰিষ্যাৰ কোটাকট আছে এইটো চেণ্ট্ৰেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট। এয়া এষ্টাব্লিছ কেতিয়া হৈছিলে, এইটো ছেটআপ কেতিয়া হৈছিলে? এয়া হৈছিলে 1946ত এইটো বনোৱা হৈছিলে, চেণ্ট্ৰেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট। অ'কে, নেক্সট আছে আন্তঃৰাষ্ট্ৰীয় ধান গৱেষণা কেন্দ্ৰ, ইণ্টাৰনেশ্যনেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট। আগৰটো আছিলে কি, চেণ্ট্ৰেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট, আৰু এইবাৰ হৈছে ইণ্টাৰনেশ্যনেল ৰাইচ ৰিচাৰ্চ ষ্টেচন নাইবা ইণ্টাৰনেশ্যনেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট। এইটো ক'ত আছে? ইয়াৰে হেডকোৱাৰ্টাৰ আছে ক'ত? ফিলিপাইনছ। ফিলিপাইনছত ইয়াৰে হেডকোৱাৰ্টাৰ আছে, আৰু এইটো এষ্টাব্লিছ হৈছিলে 1960 চনত এইটো গঠন হৈছিলে। অ'কে, DDT কোনে আৱিষ্কাৰ কৰিছিলে? DDT ৱাজ ডিস্কভাৰ্ড বাই, ইয়া আৱিষ্কাৰ কৰিছিলে পল মুলাৰ, তেখেতৰ নাম আছিলে, আৰু চনটো আছিলে 1939, 1939চনত এয়া আৱিষ্কাৰ কৰা হৈছিলে DDT। সৌৰজগতৰ সকলোতকৈ গৰম গ্ৰহটো হৈছে দ্য হটেষ্ট প্লেনেট ইন আৱাৰ চলাৰ ছিষ্টেম। তো সৌৰজগতৰ ওপৰত যিখিনি MCQ আছে গোটেইখিনি ইম্পৰ্টেণ্ট হয়। তো সৌৰজগতৰ সকলোতকৈ গৰম গ্ৰহটো হৈছে কোনটো? শুক্ৰ, ভেনাছ, যিটো কোৱা হয় ইংলিছত ভেনাছ বুলি। দ্য হটেষ্ট প্লেনেট ইন আৱাৰ চলাৰ ছিষ্টেম ইজ ভেনাছ। শুক্ৰ গ্ৰহটো সৌৰজগতৰ সকলোতকৈ গৰম গ্ৰহ, আৰু আমাৰ সূৰ্যৰ পৰা সকলোতকৈ ওচৰত থকা গ্ৰহ কোনটো হয়? দ্য নিয়াৰেষ্ট প্লেনেট টু দ্য ছান, সেইটো কোনটো হয়? সেইটো হৈছে মাৰ্কাৰী, মানে বুধ গ্ৰহটো সূৰ্যৰ পৰা সকলোতকৈ ওচৰত আছে। আৰু লগতে বুধ গ্ৰহটো হৈছে সৌৰজগতৰ সকলোতকৈ সৰু গ্ৰহ। ঠিক আছে, সৌৰজগতৰ সকলোতকৈ সৰু গ্ৰহটো হৈছে বুধ গ্ৰহ, আৰু এইটো সূৰ্যৰ পৰা সকলোতকৈ ওচৰত আছে। আৰু সৌৰজগতৰ সকলোতকৈ ডাঙৰ গ্ৰহ কোনটো? সেইটো হৈছে বৃহস্পতি গ্ৰহ, সকলোতকৈ ডাঙৰ গ্ৰহ। আৰু যদি সোধে যে সৌৰজগতৰ কোনটো গ্ৰহক ৰঙা গ্ৰহ বুলি কোৱা হয়, ৰেড প্লেনেট, ৰেড প্লেনেট বুলি কোৱা হয় কোনটোক? সেইটো হৈছে মংগল গ্ৰহ, মাৰ্চক কোৱা হয় ৰেড প্লেনেট, ৰঙা গ্ৰহ। আৰু যদি কোৱা হয় সেউজীয়া গ্ৰহ বুলি কাক কোৱা হয়, সেউজীয়া গ্ৰহ বুলি কোৱা হয় কাক? ইউৰেনাছ। অ'কে, তো বহুতকেইটা ইয়াতে আমি ডিছকাছ কৰিলোঁ, কুৱেশ্যন এনচাৰ গোটেইখিনি ইম্পৰ্টেণ্ট হয়। আমাৰ ভাৰতৰ ক'ত পোনপ্ৰথমে বিদ্যুৎ সৰবৰাহ কৰা হৈছিলে, মানে ফাৰ্ষ্ট ইলেক্ট্ৰিচিটি ছাপ্লাই আমাৰ ভাৰতৰ কোনটো ঠাইত কৰা হৈছিলে? কলকাতা, অসম, দাৰ্জিলিং, থানে। আৰু সেয়া আছিলে দাৰ্জিলিঙত কৰা হৈছিলে আমাৰ প্ৰথম বিদ্যুৎ সৰবৰাহ, মানে ইলেক্ট্ৰিচিটি ছাপ্লাই, কেতিয়া? 1897চনত। অ'কে, আমাৰ মগজুৰ সকলোতকৈ ডাঙৰ অংগ কোনটো হৈছে? দ্য বিগেষ্ট পাৰ্ট অফ আৱাৰ ব্ৰেইন, সেইটো হৈছে কি? ব্ৰেইন ষ্টিম, চেৰিবুলাম, চেৰিব্ৰাম, স্পাইনেল কৰ্ড। আৰু ইয়াৰে শুদ্ধ উত্তৰ হৈছে চেৰিব্ৰাম। অ'কে, চেৰিব্ৰাম হৈছে আমাৰ মগজুৰ সকলোতকৈ ডাঙৰ অংগটো। আমাৰ সৌৰজগতৰ আটাইতকৈ ডাঙৰ উপগ্ৰহ কোনটো সুধিছে? অ'কে, ছেটেলাইট, বিগেষ্ট ছেটেলাইট, তো ইয়াতে আছে গেনেমিড, টাইটান, সূৰ্য, চিৰিছ। তো ইয়াৰে শুদ্ধ উত্তৰ হৈছে গেনেমিড হয় আমাৰ চলাৰ ছিষ্টেমৰ সকলোতকৈ ডাঙৰ উপগ্ৰহ। আৰু এইটো কাৰ উপগ্ৰহ হয় গেনেমিড? এইটো হৈছে বৃহস্পতি গ্ৰহৰ এইটো উপগ্ৰহ হয় গেনেমিড, যিটো আমাৰ সৌৰজগতৰ বৰ্তমানলৈকে সকলোতকৈ ডাঙৰ উপগ্ৰহ হয়। অ'কে, আৰু অপশ্যন বি যিটো হৈছে টাইটান, টাইটানটো কাৰ গ্ৰহ হয়, কাৰ উপগ্ৰহ হয়? তো এইটো হৈছে কাৰ ছেটেলাইট? এইটো হৈছে শনি গ্ৰহৰ, শনি গ্ৰহৰ ছেটেলাইট হয়, ছেটাৰ্ণৰ ছেটেলাইট হয়, আৰু ছেটাৰ্ণৰ এইটো সকলোতকৈ ডাঙৰ উপগ্ৰহ হয় টাইটান। অ'কে,
আৰু যদি সোধে যে আমাৰ সৌৰজগতৰ কোন দুটা এনেকুৱা গ্ৰহ আছে যাৰ এটাও ছেটেলাইট নাই, এটাও উপগ্ৰহ নাই, তো সেই দুটা গ্ৰহ হৈছে বুধ আৰু শুক্ৰ গ্ৰহ, মাৰ্কাৰী এণ্ড ভেনাছ। এই দুটা আমাৰ প্লেনেটৰ এটাও উপগ্ৰহ নাই, এটাও ছেটেলাইট নাই। মাৰ্কাৰী এণ্ড ভেনাছ ডাজ নট হেভ এনি ছেটেলাইট। অ'কে, লোকসভাৰ লগত জড়িত অনুচ্ছেদ কোনটো হয়? মানে সুধিছে কি, লোকসভাৰ আমাৰ সংবিধানত লোকসভাৰ কাৰণে যিটো আৰ্টিকেল আছে, কোনটো আৰ্টিকেলত উল্লেখ আছে লোকসভাৰ কথা? তো আমাৰ সংবিধানৰ যিটো আৰ্টিকেল 79 আছে, এই 79 আৰ্টিকেলটো হৈছে কিহৰ লগত জড়িত? পাৰ্লিয়ামেণ্ট। তাত এখন পাৰ্লিয়ামেণ্ট থাকিব, আৰ্টিকেল 79ত আছে। আৰ্টিকেল 80 কি হয়? আৰ্টিকেল 80 হৈছে আপাৰ হাউচ, যিটো ৰাজ্যসভা বুলি কোৱা হয়, সেইটোত উল্লেখ আছে আৰ্টিকেল 80। আৰু লোকসভাৰ কাৰণে আৰ্টিকেলটো হৈছে আৰ্টিকেল 81, অ'কে, লোৱাৰ হাউচ। আমাৰ ভাৰতৰ ৰাষ্ট্ৰপতিৰ দৰমহা কিমান? তো চেলাৰী কিমান হয় আমাৰ প্ৰেচিডেণ্টৰ কাৰণে? তো আমাৰ বৰ্তমান ভাৰতৰ ৰাষ্ট্ৰপতিৰ দৰমহা হৈছে 5 লাখ। মেট্ৰ' ৰে'লৰ প্ৰচলন পোনপ্ৰথমে কোনখন চহৰত হৈছিলে? কোনখন চহৰত মেট্ৰ' ৰে'ল চলিছিলে পোনপ্ৰথমবাৰৰ বাবে? আৰু সেয়া আছিলে কলকাতাত চলিছিলে পোনপ্ৰথমবাৰৰ বাবে মেট্ৰ' ৰে'ল। কিমান চনত ভাৰতীয় ৰে'লৰ স্থাপনা কৰা হৈছিলে? ইণ্ডিয়ান ৰে'লৱে স্থাপনা কেতিয়া আছিলে? সেয়া আছিলে 1853, 1853 চনত আমাৰ ইণ্ডিয়ান ৰে'লৱে স্থাপনা কৰা হৈছিলে। কাৰ দ্বাৰা? লৰ্ড ডেল হাউচিৰ দ্বাৰা। আৰু 1854, 1854 চনত কি আছিলে, কি স্থাপন কৰা হৈছিলে? আমাৰ ফাৰ্ষ্ট টেলিগ্ৰাফ লাইন যিটো আছে, সেইটো অ'পেন কৰা হৈছিলে 1854ত। আৰু যিখন প্ৰথমখন ৰে'ল চলিছিলে 1853ত, আৰু যিখন প্ৰথমখন ৰে'ল চলিছিলে 1853ত, সেইখন ক'ৰ পৰা ক'লৈকে চলিছিলে? মুম্বাই টু থানে, মুম্বাইৰ পৰা থানেলৈকে চলিছিলে 1853, অ'কে। কোনজন আহোম ৰজাক বামুণী কোঁৱৰ বুলি জনা যায়? তেখেত হৈছে কোন? চুদাংফাক কোৱা হয় বামুণী কোঁৱৰ বুলি জনা যায়। কিয়? কাৰণ তেখেত এজন বামুণৰ ঘৰত ডাঙৰ দীঘল হৈছিল, যাৰ কাৰণে তেখেতক কোৱা হয় বামুণী কোঁৱৰ বুলি। জৱাহৰলাল নেহৰুৰ সমাধিস্থলখনৰ নাম কি হয়? তো তেখেতৰ যিখন সমাধিস্থল আছে, সেইখনৰ নাম হৈছে শান্তিবন, অ'কে, শান্তিবন হয় তেখেতৰ সমাধিস্থলখনৰ নাম। আৰু যিখন মহাত্মা গান্ধীৰ সমাধিস্থল আছে, সেইখনৰ নাম হৈছে ৰাজঘাট। মহাত্মা গান্ধীৰ সমাধিস্থলখনৰ নাম হৈছে ৰাজঘাট, অ'কে। খেৰা অসমৰ কোনটো জনগোষ্ঠীৰ উৎসৱ হয়? খেৰা। তো খেৰাটো হৈছে বড়োসকলৰ এইটো উৎসৱ হয় খেৰা, অ'কে। অসমৰ আঞ্চলিক মুগা গৱেষণা কেন্দ্ৰ ক'ত আছে? ৰিজনেল চিল্ক ৰিচাৰ্চ ইনষ্টিটিউট, আৰু এইটো আছে বকোত আছে আমাৰ অসমৰ, ঠিক আছে। কোন দেশে পোনপ্ৰথমে লিখিত সংবিধান গঠন কৰি উলিয়াইছিলে? লিখিত সংবিধান পোনপ্ৰথমবাৰৰ বাবে উলিয়াইছিলে কোনে? সেয়া আছিলে আমেৰিকা উলিয়াইছিলে, অ'কে, আমেৰিকা হ'ব ইয়াৰে শুদ্ধ উত্তৰ। বিশ্ব পৰিৱেশ দিৱস প্ৰথমবাৰৰ বাবে কিমান চনত পালন কৰা হৈছিল? পোনপ্ৰথমবাৰৰ বাবে এয়া বিশ্ব পৰিৱেশ দিৱস পালন কৰা হৈছিল 1974, বিশ্ব পৰিৱেশ দিৱস 5 জুন তাৰিখে, অ'কে। এইবাৰ যিটো থিম আছিলে, ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে, যিটো থিম আছিলে এইবাৰৰ 2021ৰ, এইবাৰৰ থিমটো কি আছিলে আপোনালোকে কমেণ্ট ছেকশ্যনত এইটো কমেণ্ট কৰিব। এইটো আপোনালোকৰ কাৰণে হোমৱৰ্ক হয়, কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব এইবাৰৰ থিমটো কি আছিলে বিশ্ব পৰিৱেশ দিৱসৰ। অৰুণাচল প্ৰদেশে তলত দিয়া কোনখন দেশৰ লগত সীমা ভাগ নকৰে? কাৰ লগত সীমা শ্বেয়াৰ নকৰে সুধিছে অৰুণাচল প্ৰদেশে। তো অৰুণাচল প্ৰদেশে ইয়াৰে ভিতৰত নেপালৰ লগত তেওঁলোকে সীমা শ্বেয়াৰ নকৰে, বাকী ভূটান চীন আৰু ম্যানমাৰৰ লগত কৰে। নাথুলা পৰ্বত থাক, নাথুলা মাউণ্টেইন ৰেঞ্জ, এইটো ক'ত আছে? নাথুলা মাউণ্টেইন ৰেঞ্জ আছে ক'ত? ছিক্কিমত আছে, অ'কে, ছিক্কিমত আছে নাথুলা মাউণ্টেইন ৰেঞ্জ। চিপাহী বিদ্ৰোহ কিমান চনত হৈছিলে? চিপাহী বিদ্ৰোহ হোৱাৰ তাৰ চনটো আছিলে 1857, 1857 চনত হৈছিলে চিপাহী বিদ্ৰোহ। আৰু যদি সোধে চিপাহী বিদ্ৰোহৰ প্ৰথমগৰাকী শ্বহীদ কোন হয়, তেখেত হয় মংগল পাণ্ডে। চিপাহী বিদ্ৰোহ বিভিন্ন ঠাইৰ পৰা হৈছিলে, য'ত বিভিন্ন কেইজনে লিড লৈছিলে। তো ইয়াৰে ঝাঁচীৰ পৰা কোনে লিড লৈছিলে? ঝাঁচীৰ পৰা লিড লৈছিলে আমাৰ ঝাঁচীৰ ৰাণী লক্ষ্মীবাই। বিহাৰৰ পৰা কোঁৱৰ সিং, তাৰপিছত লক্ষ্ণৌৰ পৰা আছিলে বেগম হজৰত মহল, তেখেতে এইটো বিদ্ৰোহৰ লিড লৈছিলে লক্ষ্ণৌৰ পৰা। আৰু দিল্লীৰ পৰা কোনে লিড লৈছিলে? ভক্ত খান, ভক্ত খানে লিড লৈছিলে দিল্লীৰ পৰা। ভাৰতৰ কোনজন শাসকক কবিৰাজ বুলি জনা গৈছিলে? কোনজন ৰজাক কোৱা হৈছিলে কবিৰাজ বুলি? তেখেত আছিলে সমুদ্ৰগুপ্ত, তেখেতক কোৱা হৈছিলে কবিৰাজ। আৰু লগতে কি বুলি কোৱা হৈছিলে? নেপোলিয়ন অফ ইণ্ডিয়া, ইণ্ডিয়াৰ নেপোলিয়ন বুলি তেখেতক কোৱা হৈছিল, আৰু তেখেতক কবিৰাজ বুলি কোৱা হৈছিলে। কিয়? কাৰণ তেখেতে কবিতাও লিখিছিলে, যাৰ কাৰণে তেখেতক কবিৰাজ বুলি কোৱা হৈছিলে। আৰু তেখেতে বীণা বজাইছিলে, সমুদ্ৰগুপ্ত। গ্ৰেণ্ড অ'ল্ড মেন অফ ইণ্ডিয়া নামেৰে কোন পৰিচিত হয়?
তেখেত হৈছে দাদাভাই নাওৰোজীক কোৱা হয় গ্ৰেণ্ড অ'ল্ড মেন অফ ইণ্ডিয়া। কোনজন ব্যক্তিৰ জন্মদিনৰ দিনা ৰাষ্ট্ৰীয় যুৱ দিৱস পালন কৰা হয়, নেশ্যনেল ইউথ ডে পালন কৰোঁ আমি, কোনজন ব্যক্তিৰ জন্মদিনৰ দিনা, তেওঁ হৈছে স্বামী বিবেকানন্দ। কিমান তাৰিখে পালন কৰোঁ আমি নেশ্যনেল ইউথ ডে? জানুৱাৰী 12 তাৰিখ, 12th জানুৱাৰীত পালন কৰোঁ আমি নেশ্যনেল ইউথ ডে। অ'কে, দাদা চাহেব ফাল্কে বঁটা লাভ কৰা প্ৰথমগৰাকী ব্যক্তি কোন হয়? তো তেখেত হৈছে দেৱিকা ৰাণী, 1969 চনত তেখেতে পাইছিলে দেৱিকা ৰাণী দাদা চাহেব ফাল্কে বঁটা। বাংলাদেশৰ ৰাষ্ট্ৰীয় খেল কি হয়? বাংলাদেশৰ ৰাষ্ট্ৰীয় খেল ক্ৰিকেট, ফুটবল, ভলীবল, কাবাডী, আৰু সেইটো হৈছে কাবাডী হৈছে বাংলাদেশৰ ৰাষ্ট্ৰীয় খেল, নেশ্যনেল গেম অফ বাংলাদেশ। অ'কে, তো এইখিনি আছিল আজিৰ কাৰণে কুৱেশ্যন এনচাৰ, 25টা কুৱেশ্যন। কেনে পালে ভিডিঅ'টো? আপোনালোকৰ ফিডবেকবিলাক জনাব কমেণ্ট ছেকশ্যনত। অ'কে, সো দেটছ অল ফৰ টুডে। ইফ ইউ লাইক দ্য ভিডিঅ' প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব আৱাৰ চেনেল এণ্ড প্ৰেছ দ্য বেল আইকন ফৰ ফাৰ্ডাৰ আপডেটছ অফ আৱাৰ ভিডিঅ'। টিল দেন কিপ লাৰ্ণিং, কিপ শ্বেয়াৰিং। জয় হিন্দ।